নমস্কাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ৰজি শইকীয়ালৈ। আজি কোনো ধৰণৰ ভ্লগ বা মেকআপৰ ভিডিঅ' নহয়। আজি মই লৈ আহিছো আপোনালোকৰ বাবে এটা ৰিভিউ আৰু এটা ডেমো ভিডিঅ'। আৰু মই ৰিভিউটো দিম মামাআৰ্থৰ শ্বেম্পু আৰু কণ্ডিচনাৰৰ ওপৰত। মই শ্বেম্পু আৰু কণ্ডিচনাৰ এই দুটা ইউজ কৰি আপোনালোকক দেখুৱাম আৰু মই আপোনালোকক ক'ম মামাআৰ্থৰ অনিয়ন শ্বেম্পুটোৰ বিষয়ে। আৰু এইটো হ'ল অনিয়নৰ পিঁয়াজ আছে, ইয়াত পিঁয়াজৰ দ্বাৰা বনোৱা হৈছে আৰু এইটো ইউজ কৰিলে আপোনাৰ চুলিখিনি ভাল হ'ব। চুলিখিনি যদি আপোনাৰ ডেণ্ড্ৰফ আছে চুলি, তেতিয়া ডেণ্ড্ৰফ যাব আৰু লগতে আপোনাৰ চুলিখিনি ষ্ট্ৰং কৰিব, দীঘল কৰিব। আৰু এইটো হ'ল কণ্ডিচনাৰ। শ্বেম্পুৰ পিছত এইটো কণ্ডিচনাৰটো ইউজ কৰিব লাগে। এইটো কেনেকৈ ইউজ কৰে সেইটো দেখুৱাম আপোনালোকক। এইটো হ'ল চিলিকন ফ্ৰী শ্বেম্পু আৰু এইটো চুলিখিনি ছফ্ট আৰু স্মুথ কৰি ৰাখে। কণ্ডিচনাৰটোত আছে কোকোনাট আৰু অনিয়ন। কোকোনাট হ'ল চুলিৰ কাৰণে যথেষ্ট ভাল। আপোনালোকে এনেও কোকোনাট চুলিত ইউজ কৰে। আৰু অনিয়নে চুলিখিনি ডাঠ কৰিব, চুলিখিনি দীঘল কৰিব। অল টাইপছ হেয়াৰ আপোনালোকে ইউজ কৰিব পাৰে। যিকোনো আপোনালোকৰ চুলি লাগিলে পাতলা হওক, ডাঠ হওক বা ৰাফ হেয়াৰো ইউজ কৰিব পাৰে। এইটো ইউজ কৰিলে যথেষ্ট ভাল ৰিজাল্ট পাব আপোনালোকে। আৰু প্ৰথমতে এইটো শ্বেম্পুটো কেনেকৈ ইউজ কৰে চাওঁ আহক। আপোনালোকে দেখিলে হেয়াৰ শ্বেম্পুটো কেনেকৈ ইউজ কৰে আৰু এতিয়া আপোনালোকক দেখুৱাম কণ্ডিচনাৰটো কেনেকৈ ইউজ কৰে। কণ্ডিচনাৰ লগালে চুলিখিনি স্মুথ কৰি ৰাখে আৰু স্পা কৰিলে যিদৰে চুলিখিনি স্মুথ হৈ যায়, ঠিক তেনেদৰে কণ্ডিচনাৰ লগালেও চুলি স্মুথ হয়। আৰু আপোনালোকে শ্বেম্পু বা কণ্ডিচনাৰ সপ্তাহত দুবাৰেই ইউজ কৰিব, তাতকৈ বেছি ইউজ নকৰিব। আৰু এই দুটা আপোনালোকে অনলাইনতো পাব আৰু অফলাইনতো পাব। অনলাইনত ইয়াৰ দামটো যথেষ্ট কম, আপোনালোকে 400 টকাৰ ভিতৰতে পাব। আৰু যদি আপোনালোকে দোকানৰ পৰা কিনিবলৈ যায় তেতিয়া দামটো অলপমান ল'ব। ইয়াত MRP লিখা আছে 499, দুটাতে 499 লিখা আছে। আপোনালোকে যদি ইউজ কৰিব বিচাৰে তেন্তে আপোনালোকে পাৰচেছ কৰিব পাৰে অনলাইনত বা অফলাইনত। আৰু ইউজ কৰি চাব, কেনেকুৱা পায় জনাব। আৰু ভিডিঅ'টো ইমানেই। আৰু আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।